আজি মই অনুষ্ঠানত আৰু দুই এটা কথা কৈছো যে আমাৰ বিহুত যাতে এই বছৰ হেণ্ডলুমৰ বিহুৱান ব্যৱহৃত হয় পাৱাৰলুমৰ বিহুৱান যাতে ব্যৱহৃত নহয় অসমীয়া মানুহকো অসমীয়া ৰাইজকো মই অনুৰোধ কৰিম যে দোকানৰ পৰা যেতিয়া আপোনালোকে এবাৰ বিহুৱান কিনিব বিহুখন পাৱাৰলুমৰ নে হেণ্ডলুমৰ এবাৰ চাই লওক যদি হেণ্ডলুমৰ বিহুৱান হয় ডেফিনেটলি অসমতে তার নির্মাণ হয়েছে অন্তত 90%। পাওয়ারলুমর যদি বিহুয়ান হয় তেতিয়ালে বাহিরের পর আহিছে অলপমান আপনার সাবধান হলে আমার বিহুয়ানে একটা নতুন গতি পাব। দ্বিতীয়তে মই বিহু কমিটি সমূহক কৈছো যে আপোনালোকে আমার সচরাচর দোকানত পোৱা মিঠাই ব্যবহার করার পরিবর্তে এইবার বিহুত অতিথিক আদর করিবৰ বাবে লাড়ু পিঠার ব্যবহার কৰো। তৃতীয়তে মই আৰু এটা কথা কৈছো যে বিহু যাতে এটা কালচারেল ফাংচনলৈ রূপান্তরিত নহয় প্রত্যেকখন বিহু কমিটিয়ে বিহুর 30 দিন আগৰ পৰাই এটা নিজৰ কমিটির বিহু দল এটা নির্মাণ কৰক যাতে অন্তত ওচৰ চুবুৰীয়াৰ ঘৰত হুঁচৰিলৈ যাব পাৰে হুঁচৰি কৰিব পাৰে আৰু প্রত্যেকটা বিহু কমিটিয়ে যাতে গৌরব অনুভব করে যে আমার নিজেরও একটা বিহু হুঁচৰিৰ দল আছে এই কথাখিনিও মই বিহু কমিটির রাইজক অনুরোধ করছো আর অবভিয়াসলি মই এটাও কৈছো যে আমার কোভিডৰ পিছত ব্যবসায়ী সকলের অবস্থা ইমান ভাল নহয় গতিকে যোনে বিহু পাতে যাতে দান বৰঙণি যিমানখিনি ইচ্ছা কৰি দিয়ে সিমানখিনিয়ে গ্ৰহণ মই মোৰ ভাষণত কৈছো সাত বিহুৰ পিছত যিবিলাক হয় সেইবিলাক বিহু নহয় একো একোটা কালচাৰেল ফাংচন বুলি আমি ক'ব পাৰোঁ কাৰণ আজি মই যোৱাকালি মই বিহু সম্বন্ধীয় যিমান পুথি পঢ়িছোঁ তাত লিখা আছে যে বিহু মানে সাত বিহু এতিয়া কালচাৰেল ফাংচন হিচাপে যোনে যেনেকৈ পাতে পাতিব তাত চৰকাৰৰ কোনো আপত্তি কৰিবলগীয়া যিকেইখন বিহুৱে বহাগৰ প্ৰথম 7 দিনত বহাগ বিহু উদযাপন কৰে আৰু অন্তত 10 বছৰ জুৰি বিহু উদযাপন কৰি আহিছে তেনে 1260খন বিহুলৈ 1.5 লাখ টকাকৈ আৰ্থিক সাহাৰ্য আমি আগবঢ়াইছোঁ। কামৰূপ আৰু কামৰূপ মহানগৰ জিলাৰ এই পুঁজি সাংস্কৃতিক মন্ত্ৰী বিমল বৰা আৰু মই আনুষ্ঠানিকভাৱে বিতৰণ কৰিলোঁ। বাকী জিলাসমূহতো এই পুঁজি 6 আৰু 7 তাৰিখে জিলা উপায়ুক্ত আৰু স্থানীয়